কংগ্ৰেছ দলে বিজেপিক চিটটো এৰি দিছে অত্যন্ত দুৰ্বল প্ৰাৰ্থী দিছে দিব্যায়নৰ নাম কোনেও নাজানে দ্বিতীয়তে এ জি পিয়ে যিজন প্ৰাৰ্থী দিছে আমাৰ ফণীভূষণ চৌধুৰী ডাঙৰীয়া তেখেত যথেষ্ট ভদ্ৰ মানুহ ভাল মানুহ মই তেখেতক বহুত সন্মান কৰোঁ কিন্তু তেওঁৰ যিটো বৰ্তমান বয়স তেওঁ যে পাৰ্লিয়ামেণ্টত গৈ বৰ বেছি কিবা এটা কৰিব পৰা যাব কৰিব পাৰিব সেইটো আশা নাই আমাৰ বৰপেটাখন অসমৰ ভিতৰত এখন অন্যতম পশ্চাদপদ জিলা আমি যেতিয়া উজনিৰ পৰা নামিন নামনিলৈ আহোঁ বৰপেটা টাউনত সোমালে মনটো অলপ খোজ খাই যায় আমাৰ এইখন এনেকুৱা গিলেই এই ক্ষেত্ৰত সেইকাৰণেই মই এই প্ৰেক্ষাপটত চি পি এমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াক তেওঁক শুভেচ্ছা জনাবলৈ আজি তেওঁৰ মনোনয়নত উপস্থিত হৈছোঁ হাণ্ড্ৰেড পাৰ্চেণ্ট মই বিচাৰোঁ বৰপেটাবাসীয়েও বুদ্ধিমত্তাৰ পৰিচয় দিয়ক দলটো আমাৰ কোনো আমি কোনো দলৰে নিকিনা গোলাম গোলাম নহয় আমি দল কিয় কৰোঁ ৰাজনীতি কিয় কৰোঁ আমাৰ উন্নয়ন হ'ব লাগে মোৰ ব্যক্তিগত উন্নয়ন হ'ব লাগে মোৰ সমাজৰ উন্নয়ন হ'ব লাগে মোৰ ৰাজ্যখনৰ উন্নয়ন হ'ব লাগে গতিকে মই বৰপেটা সংসদীয় সমষ্টিবাসীক অনুৰোধ জনাম যে বৰপেটা জিলাখনৰ উন্নয়নৰ কাৰণে আপোনালোকে উপযুক্ত প্ৰাৰ্থী আপোনালোকৰ স্থানীয় প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াক বিপুল বোটেৰে বিজয়ী কৰক এইবাৰৰ কাৰণে অগপক আপোনালোকে পাহৰি যাওক এইবাৰৰ কাৰণে আপোনালোকে কংগ্ৰেছক পাহৰি যাওক আৰু কংগ্ৰেছে চিটটো এৰিয়ে দিছে চিটটো বিজেপিক বিক্ৰী কৰিছে নহ'লে ডিপবায়নক কিয় দিলহে তিকে তেওঁলোকে আচলতে জিকা কেণ্ডিডেট দিয়াই নাই ডিপবায়নে দুই লাখ ভোট পালে তেতিয়া ক'বচোন দুই লাখ ভোটো নাপায় তেওঁলোকে এ জি পি বিজেপিক এৰি দিছে আৰু সেইকাৰণে পনীবিশ্বণ ডাঙৰীয়াক হয় মই ছাপৰ্ট কৰিলোহেঁতেন যদি তেওঁৰ তেনেকুৱা এটা অৱস্থা থাকিলেহেঁতেন যে তেওঁ পাৰ্লিয়ামেণ্টত গৈ পেলাই তেওঁ ভাল মানুহ ন' ডাউট মই আকৌ কৈছোঁ তেওঁ ভাল মানুহ যথেষ্ট ভদ্ৰ মানুহ ফুংফাং নাই কিন্তু তেওঁৰ বয়সেহে তেওঁক পাৰ্লিয়ামেণ্টত গৈ বৰপেটাৰ কাৰণে কিবা কৰাৰ যোগ্যতা তেওঁ ৰখা নাই মনোৰঞ্জন তালুকদাৰ যথেষ্ট ভোকেল মানুহ মই ভাবোঁ বৰপেটা জিলাখনত তেওঁক যদি আমি সাংসদ বনাব পাৰোঁ বৰপেটা জিলাখনৰ যথেষ্ট উন্নয়ন হ'ব আমাৰ বৰপেটাত বিশেষকৈ বৰপেটা জিলাখনৰ ৰে'লৰ সংযোগ আজিলৈ হোৱা নাই স্বাধীনতাৰ পয়সত্তৰ বছৰবোৰত এখন চেণ্ট্ৰেল ইউনিভাৰ্চিটি নাই ব্ৰহ্মপুত্ৰ নদীৰ গৰাখহনীয়া সাংঘাতিক গুৱাহাটীৰ পৰা গোৱালপাৰালৈ ব্ৰহ্মপুত্ৰৰ ওপৰত এখনো ব্ৰীজ নাই দুখনমান যদি ব্ৰিজ হয় ভূটান বজালী বৰপেটা সিফালে আপোনাৰ বাংলাদেশ আদি মেঘালয় আদিৰ লগত ব্যৱসায় গঢ় লৈ উঠিব কিন্তু আমাক অলপ মাহী চকুৰে চোৱাৰ কাৰণে বৰপেটাখন উন্নয়ন হোৱা নাই এই ক্ষেত্ৰত ৰঞ্জিত দাস ডাঙৰীয়াও জগৰীয়া তেওঁ বহুখিনি কৰিব পাৰিলেহেঁতেন কৰিব পৰা অৱস্থাত আছিলে নকৰিলে সেইকাৰণে মই বৰপেটা ভাসীক আহ্বান জনাওঁ যে আমাৰ সামগ্ৰিক উন্নয়নৰ স্বাৰ্থত মনোৰঞ্জন তালুকদাৰক আপোনালোকে বিপুল ভোটত বিজয়ী কৰে ধুবুৰীত মই এটা কথাই কৈছোঁ ৰফিবুল হুছেইন তেওঁ তিনিবাৰৰ কেবিনেট মন্ত্ৰী আছিলে তিনিবাৰৰ কেবিনেট মন্ত্ৰীয়ে থাকি তেওঁ কেতিয়াও সংখ্যালঘু মানুহৰ কাৰণেই হওক বা অসমৰ কাৰণেই হওক তেওঁক কেতিয়াও কোনোদিন কোনো মাত মতা নাই তেওঁৰ দিনতে আপোনাৰ প্ৰত্যেকটো ইলেকশ্যনৰ আগত লাখ লাখ মানুহক নি ভোটাৰ বনাইছে তেওঁৰ দিনতে আপোনাৰ ডিপোতাৰ সমস্যা আটাইতকৈ সৰ্বাত্মক ৰূপ লৈছিলে তেওঁ হল নিজৰ স্বাৰ্থৰ কাৰণে তেওঁ কাৰো কাৰণে আগৰ হত্যা হৈছিলে গতিকে তেওঁ সাংসদ বনাই ধুবুৰীবাসী বহু যোগ পিছুৱাই যাব মই সেইকাৰণে বিচাৰিছোঁ আৰু গৌৰৱ এই কি চৰি ৰকিবুল হোছেন এজন বৰ দুস্থ মানুহ ৰকিবুল হুছেনক যদি জিকে ধুবুৰীৰ অধীনত যিবোৰ সমষ্টি আছে কোনেও টিকেট দিব নোৱাৰিব পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰৰো দিব ৱাজিদ চৌধুৰীয়ে আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হ'ব ৱাজিদ চৌধুৰী ৰকিবুল হুছেইনত কৈ ছিনিয়ৰ ৱাজিদ চৌধুৰীয়ে কৈ ভৰিত তেল মালিচ কৰিব লাগিব জাকিৰ হুছেইনৰ নেতৃত্ব নাথাকিব কংগ্ৰেছৰ যিবোৰ লিডাৰ আছে তেওঁলোকৰ নেতৃত্ব শেষ ইমান দিন তেওঁ গোটেই অসমৰ মাইনৰিটিৰ লিডাৰ বুলি জহাই আছিলে কিন্তু মাইনৰিটিৰ দুটা ৱাখা সম্পত্তি তেওঁ দখল কৰি থৈছে গতিকে এই ৰকিবুল হুছেইনক মই বিচাৰিছোঁ ধুবুৰীবাসীয়ে চিকিউৰিটি ফৰফিট হোৱাকৈ তেওঁক পৰাজিত কৰক আৰু অসমৰ সকলো নেতালৈ বিশেষকৈ মাইনৰিটি নেতালৈ এটা বাৰ্তা দিয়ক যে ভাই এনেকৈ নহ'ব আৰু পাৰফৰ্ম কৰিব লাগিব বহু বেপ যদি ধুবুৰীবাসীৰ জ্ঞানোদয় যদি সচেতন হয় তেতিয়াহ'লে তেওঁ বিপুল ভোটত হাৰিব আৰু যদি কিবা কাৰণত আৰু কেৱলছে দেখিবলগীয়া হয় তেতিয়াহ'লে মই ভাবোঁ মাইনৰিটি মানুহ আৰু বহুত যাতনা গুঞ্জিবলগীয়া আছে